জিলেপি মায়া খুবুয়ে মই বাপে খমু হে বিরা তো খবর দেখো নাই বাবা না কইছিলু না আর কিউ কবা লাগছা এবার যদি কম মই কিন্তু খুড়ি যাব ইন্দ কোনা নহয় ইন্দ কে কুসুম হই না সো হসা তো হসাই নাম কি গেস্টি এ তোমার নহয় পেশেন্টৰ নাম হতিছো জিলাপি অ বয়ক কিমান বয়ক 100 মান হ'ব এ মানুহ বয়ক 100 বছৰ থাকে নেকি স্যার 25 বছৰ 25 25ৰ বেছি হ'ব দে তুই কি কৈ আছা এ বেমাৰ কি হৈছে হেৰি ই মায়ে হ'ব মই বাপে হ'ম ৰবা মই এতিয়া চাই দি আছো বলা চেম্বাৰতে চাই দিওঁ ভিতৰত যাব লাগিব নেকি স্যার অ ভিতৰতে যাব লাগিব ভিতৰত ই একলাই কিয় যাব যেতে চাব লাগিব মোৰ আগত কি গাৰ্জেন হে মই কোনোদিন এনেকুৱা গাৰ্জেন দেখা নাই ওই মানুহ তোৰ নাচাই কত চাম ওই মানুহ তো একো নহয় দে তই এতে অলপ বসুন জি চাব লাগাছে কোনকালে চাও বল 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 দীঘল দীঘলকৈ উখ লোৱা আৰু দীঘলকৈ আগৰ ল'ৰা ছোৱালী আছেনে নাই নাই এয়া প্ৰথম এতিয়া শুই দিয়া এইডালো বেয়া হ'ল তোৰ ইমান সাহস ভালে ভালে ওলা বুলি কৈছো ওলা ওলা দামে মই ৰাস্তালৈকে তিৰি মানুহৰ হাত দিব হা লাজ নোহোৱা কাউৰি কাটা দি কাটিম তোক এই মোক চাই ওলা চাই ল'ম তোক মই যদি মই চাব নোৱাৰো তোক মোৰ নাম আলু ডাক্তৰ নহয় সুবিধা পালে মই তোক মানুহ বিজি ঠাই তোক পিলাত গুৰু বিজি দি হ'লে মাৰিম বাপেকে পইচাও দি নিগিলি সেই ছাতিটোকে ৰাখি থওঁ এনেকুৱা পেচেণ্ট আহিলে মাথা চাথা নষ্ট কৰি দিবই পৰীক্ষা নিৰীক্ষা বাপ্পা জিলেপি জান ইটো খংটো থামাই নাই নাই মনে মনে থাক ইটা আৰু মোক আমনি কৰি নাথাকবি বাপ্পাও কেনকে মাইকা চৰা নিচিনা কৰে ঐ জি হল হৈ গেল দে তাকে ইমান মাথা মাৰি থাকিব লাগে না মইহে জানো ডাক্তৰৰ ওচৰত মই কিমান লাজ পাইছো তই কি বুজবি মান সন্মান মোৰ সব খেচা কি মান সন্মানে হা কি মান সন্মান ডাক্তৰ হল বুলি হিজতে তোতে হাতিবনে কি হা মই এনকে চাই থাকিম খান্তা মোৰ খাতিৰ নকৰো মই হয় ইমান মৰম চেলাবা নালাগে তই হে তে শুনচোন মৰম চেলাবা নাইয়ে মই সঁচা সুচিকে তোক আগতকৈ বেছি মৰম লগা হৈছি বাপেক হ'ম যে নিজকে কিবা বেলেগ বেলেগ ভাব আহি থকা হৈছি অ তই সঁচাকে বাপেক হবিনা নাই সীতা ডাক্তৰেহে জানব আৰু সীতা পৰীক্ষা কৰিব লওঁতে তই সিগিলাখান নাটক কৰিলি আৰে মায়া হবি তই আৰু সি কেনকে জানব তইহে জানবি আৰু তাৰ কথা নুকবি মই খং উঠি যায় অ তোৰ খংটা চুলিৰ আগতে থাকে একো নুবুজা তই হে তে আরো খান লাগলে না জেন
পাগলা হৈ যাব লাগবই মই। ওই জিলেপি শুনচোন, হুই ফাপৰে খ, কাক মাতিছে? মোকে মাতিছে নেকি? তোকে মাতিছো মই, সন্মান কৰি মাতবি? দুষ্টুৰ মত মই মালিক মানুহ। কি সন্মান কৰি মাতিবি? সন্মান তোৰ মাৰ গুণে আমাৰ মাটিতে থাকবি আৰু নিজকে মালিক বুলি কোবাইছা? কি তোৰ মাটি হা? উল্টা পাল্টা কথা বুলি মই ভাল নাপাওঁ অ, মুখেদি একো কথা নকওঁ, ডাইৰেক্ট দাৱেদি কথা কওঁ। কিন্তু অ, কি কৈছা তই? দাৰ কথা কৈছা? দাৰ কথা কৈ মোক ভয় খুৱাবাইছা? ঐ তামিল চিনেমা চাইছা? ইটোৰ কি বস্তু? মই চাওঁ নাই এগিলা। চাবি, তাতে যেনেকে উৰি উৰি মাৰে তেনেকে মাৰিম তোক, উৎফা নৰা কৰি দিম, অহংকাৰ কৰি নকওঁ মই। বা কি তই মোক যেনেকে দম দিছা, তোৰ কি কি আছে কচোন? আছে বহুত কিবা কিবি আছে, আগতে তই কচোন তোৰ কি আছে? মোৰতো বহুত কিবা কিবি আছে, মইতো কিয় কম? নহলে মই এনে মালিক মানুহ হম না কি? অ কিহৰ মালিকে তই? কিহৰ মালিক? সপনীয়া, এই খাপলা ডাঙৰ বাবে তোক মাটিখিনি দিব পাৰে, কিন্তু তাৰ পৰা তই যাব লাগব, সেইখিনি আমাৰ মাটি। ঘূৰি ঘূৰি আৰু সিটো কোঠাকে গুলি না, তই লহমাইতে থাকবি না? কিয়নো? আজি মই তোক কুচু কটা দি কাটিম, ঘৰতে দাওখান লৈ হওঁ, ইয়াতে থাকবি কিন্তু। ও যা যা যা, এই মই ইয়াতে আছো, যা দা লৈ আহিবি যা। তোৰ দা নহয় ভূতা কৰি দিম মই, অ দা দিয়ে কাট পাইছো মই, আজি চাই ল'ম নহয়, যা ইয়াতে থাকিম মই খাৰা হৈ, তিনি ঘণ্টা চাৰি ঘণ্টাক লাগি থাকিম মই, যা। আমি যদি মাটিখিনি এৰি নেদং তাক, সি ফুটবল খেলা দি খেলি খেলি ঘৰৰ পৰা ওলাই দিম বুলি কৈছি। অ কি সি তেনেকা কৈছি? অ ইমান সাহস হৈছি তাৰ? মই আৰু ৰখি নাথাকো, সেইকাৰণে কুচুম দাওখান দিয়ে বেলতাই থৈ হওঁ তাকো। ধৰিহে আমি কাম গিলা কৰিব লাগব। এবাৰ চাই থাক আমি কি খেল খেলি আছো। হৈছি তন্দক বহুত খেল খেলা দেখা পালো, এনেকে কৰোনে তন্দৰ একো নোহোৱা হৈছি। মানুহ মাৰি পেলাবি কি পাহৰি গৈছিলো আৰু নাচাওঁ নেকি তাকে কৰিব লাগে না। বাপৰে আৰু এডাল বেজি দিয়াৰ মাথা মাৰছ তই হা? এহে সেইটা বেজি এইটা বেজি নিচিনা নিবিহায় নহয়, তোক ডাক্তৰৰ ওচৰত নি বেজি দিলে তই পাতল পাবি আৰু বিৰাত আৰাম লাগব। নাই নাই ঠিকলা ফালতু কথা নকবি, ইটা তই ঠাণ্ডা পানী গল্টিং লৈ আনবি যা। কি কৰবি নু? মই আনবাটি সুন তই লৈ আনচোন। হ'ব দে আনচোন ৰ, কথাৰ ওপৰত কথা কৈ থাকে চালা। আই উই মা কচোন, নামতে সৰু বেজি, নামটো দিব লাগিছিল ডাঙৰ বেজি, ইমান বি জীৱনত মোৰ এনেকে হোৱা নাছিল। অ কানি আনচোন ল, আনচান না। অ আইও হেৰো আয়া উহু আয়া, পানী কিয় লগাইছা? আয়া এনেকে লগাই দিলে বিটো ভাল পাৱা যায় হয় নেকি? তেনেহলে তই পানীখিনি লগাই থাক, মই যাওঁ। যা আয়া আয়া, আই কারেন কে বিন হোক।